আজি মই অমিতাৰ খাৰ বনাব ওলাইছোঁ বুট আৰু মগুৰে। প্ৰথমতে কুকাৰত সৰু টুকুৰা কৰি অমিতাখিনি দি লৈছোঁ, লগতে বুট মগুখিনিও দি লৈছোঁ। এতিয়া অকণমান পানী দিছোঁ আৰু লগতে এচামুচ নিমখো দি ল'ম। ঢাকনিখন বন্ধ কৰি 2টা চিটি আহিবৰ কাৰণে গেছ ষ্টভ অন কৰি ৰাখি দিম। চিটি অহাৰ পিছত মই কেৰাহীত তেল অকণমান দি লৈছোঁ, লগতে পাঁচফোৰণ, যদি আপোনালোকৰ ওচৰত শুকান জলকীয়া থাকে দিব পাৰে, পিঁয়াজ, কেঁচা জলকীয়া গোটেইখিনি দি লৈছোঁ। কিছু সময় লৰাই লোৱাৰ পিছত ইয়াতে মই 4-5 কোহমান নহৰু থেতালি লৈছিলোঁ, সেইখিনি দি লৈছোঁ। এতিয়া সিজাই লোৱা অমিতা আৰু বুট মগুখিনি ইয়াতে দি ল'ম। 1-2 মিনিটমান সময় এইখিনি আমি অকণমান লৰাই ভাজি ল'ম। আৰু তাৰ পিছত মই কলৰ খাৰ ইয়াতে দি লৈছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি খাৰ ইয়াতে দিব পাৰে। কিছু সময় লৰাই লোৱাৰ পিছত এতিয়া মই বইল কৰি লোৱা যিখিনি পানী আছিলে কুকাৰত তাৰে অকণমান দি লৈছোঁ। থেতালি লোৱা এচামুচ আদা দিছোঁ ইয়াতে। এতিয়া 5-6 মিনিটমান সময় হাই ফ্লেমত উতলি থকাৰ পিছত আপোনালোকে চাই ল'ব। মই কিন্তু এনেকুৱা অকণমান পনীয়া হৈ থাকিলে খাই ভাল পাওঁ খাৰ। যদি অকণমান গাঢ় কৰিব বিচাৰে অকণমান সময় ৰাখি দিব গেছৰ ওপৰতে। ওপৰত কেঁচা সৰিয়হৰ তেল অকণমান দি লৈছোঁ। এনেকুৱাকৈ যদি আপুনি খাৰৰ জুতি লোৱা নাই, এবাৰ খাই চাবচোন কেনেকুৱা পায়, মোক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।